যদি আপুনি চৰকাৰী ঘৰৰ বাবে অনলাইন কৰিব বুলি ভাবি আছে তেনেক্ষেত্ৰত আজিৰ এই বিহুটো আপোনাৰ বাবে কিয়নো বহুত সংখ্যক মানুহে কিন্তু চৰকাৰী ঘৰৰ বাবে ভুলকৈ অনলাইন কৰি আছে আকৌ বহুত সংখ্যক মানুহে চৰকাৰী ঘৰৰ বাবে এপ্লাই নাম্বাৰত কিন্তু প্ৰচুৰ পৰিমাণে টকা নষ্ট কৰি আছে মানে টকাসমূহ বৰবাদ কৰি আছে চ' ফ্ৰেণ্ড অকল আজিৰ এই ভিডিঅ'ৰ মাধ্যমে আপোনালোকে একদম সঠিক আৰু শুদ্ধ তথ্য জানিব পাৰিব যে আচলতে চৰকাৰী ঘৰৰ বাবে অনলাইন কৰিব পাৰিনে নাই বা অনলাইন কৰিব নোৱাৰি যদি কি কৰিব পাৰি বা আপোনালোকে চৰকাৰী ঘৰৰ বাবে কি কৰিব পাৰিব সকলো তথ্য কিন্তু একদম সঠিক আৰু শুদ্ধ তথ্য আজিৰ এই ভিডিঅ'ৰ মাধ্যমে জানিব পাৰিব গতিকে ভিডিঅ'টো কিন্তু আপোনালোকৰ বাবে খুবেই প্ৰয়োজনীয় আপোনালোকে ভুল কৰিলে আপোনাৰ টকা নষ্ট হ'ব আপোনাৰ সময় নষ্ট হ'ব গতিকে ভিডিঅ'টো আপুনি সম্পূৰ্ণকৈ চাওক আপুনি শুদ্ধ আৰু সঠিক তথ্যটো জানিব পাৰিব যে নহয় ফ্ৰেণ্ড অকল মই দেখিবলৈ পাইছোঁ বহুত সংখ্যক মানুহে কি কৰি আছে চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰি আছে আৰু চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰাৰ বাবে কি কৰি আছে পি জি প'ৰ্টেলত যে তেওঁলোকে এপ্লাই কৰি আছে এতিয়া আচলতে আগতে জানি লোৱা প্ৰয়োজন যে পি জি প'ৰ্টেলৰ জৰিয়তে আমি কি কৰিব পাৰোঁ বা চৰকাৰী ঘৰৰ বাবে এপ্লাই কৰিব পাৰোঁনে নাই তবেনে ক'ল প্ৰথম কথাটো হ'ল যে পি জি প'ৰ্টেল হ'ল চৰকাৰৰ এনেকুৱা এটা প'ৰ্টেল যিটোৰ জৰিয়তে আপোনালোকে গ্ৰেভেন ছাবমিট কৰিব পাৰে এতিয়া গ্ৰেভেঞ্চ ছাবমিট মানে হ'ল ধৰক আপুনি চৰকাৰী ঘৰ পোৱা নাই তাৰ বাবে আপুনি এটা ৰিকুৱেষ্ট পঠাব পাৰে বা কমপ্লেইন এটা পঠাব পাৰে মাত্ৰ চৰকাৰী ঘৰৰ বাবে নহয় আপুনি চৰকাৰী যিকোনো আঁচনি যিকোনো সুবিধাৰ বাবে আপোনালোকে কিন্তু পি জি প'ৰ্টেলৰ পৰা গ্ৰাভেন ছাবমিট কৰিব পাৰিব আৰু এইটো নতুন নহয় বহুত দিন আগৰ পৰাই চলি আছে আৰু এই বিষয়ে কিন্তু মই অলৰেডি এটা তিনি চাৰিমাহমান আগতে ভিডিঅ' আপলোড কৰিছিলোঁ যে পি জি প'ৰ্টেলৰ জৰিয়তে চৰকাৰী ঘৰৰ বাবে কেনেকৈ ৰিকুৱেষ্ট চাবমিট কৰিব পাৰি তেনেকুৱা এইখিনিতে আপোনালোকে ভালকৈ বুজি ল'ব যদি আপোনালোকে পি জি প'ৰ্টেলৰ জৰিয়তে চৰকাৰী ঘৰৰ বাবে গ্ৰাভিন চাবমিট কৰে বা আপোনালোকে যদি ৰিকুৱেষ্ট পতায় তাৰ পৰা যে আপুনি চৰকাৰী ঘৰটো লাভ কৰিব নোপোৱাৰ নাইণ্টি নাইন পাৰ্চেণ্ট চান্স অৰ্থাৎ আপুনি যে পাব ওৱান জিৰ' পইণ্ট ওৱান পাৰ্চেণ্ট চান্স আছে আপুনি পাবলৈ কিন্তু নাইণ্টি নাইন পইণ্ট পাৰ্চেণ্ট আপোনালোকে নাপায় তো আশাবোৰ আপোনালোকে নিশ্চয় বুজি পাইছে যে আচলতে আপুনি পাবলৈ নাই এতিয়া আপুনি যদি ভাবে যে তথাপিও আপুনি গ্ৰাভেন্স এটা ছাবমিট কৰিব বা ৰিকুৱেষ্ট এটা ছাবমিট কৰিব তেনে ক্ষেত্ৰত কেনেকৈ আপোনালোকে পি জি প'ৰ্টেলৰ জৰিয়তে গ্ৰাভেন ছাবমিট কৰিব পাৰিব সেই বিষয়ে দেখি আছোঁ আৰু ইয়াৰ বাবে কিন্তু আপুনি ক'তো দোকানত দৌৰি দিব নালাগে বা ক'তো যায় আপোনালোকে টকা পকা বৰবাদ কৰিব নালাগে আপুনি নিজে ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক আৰু আপুনি নিজে অতি সহজতে গ্ৰাভেঞ্চটো ছাবমিট কৰি দিয়ক তো এতিয়া বোলাও মই ল'ৰাতে আৰম্ভ কৰোঁ পিজি পোৰ্টেলৰ জৰিয়তে কেনেকৈ চৰকাৰী ঘৰৰ বাবে ৰিকুৱেষ্ট এটা জনাব পাৰিব তাৰ বাবে আপোনাৰ

এতিয়া আপোনাকে ফাস্ট কি কৰিব লাগিব এটো সাইডত দেখিবলৈ পাইছে সাইন ইন আপোনাকে এই সাইন ইন অপচনত ক্লিক কৰিব লাগিব সাইন ইন অপচনত ক্লিক কৰাৰ লগে লগে যদি আপোনাৰ আগৰ পৰাই এই পিজি পৰ্টেলত আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্ট্ৰেশ্যন কৰা আছে এনে ক্ষেত্ৰত আপোনাৰ মোবাইল নাম্বাৰ পাব লগতে পাছৱৰ্ড পাব আৰু এই কেপচা ফটো পাছৱৰ্ড পাই আপোনাকে লগ ইন কৰিব পাৰিব আৰু যদি আপোনাৰ পাছৱৰ্ড ইয়াতে অৰ্থাৎ আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ নাই তেনে ক্ষেত্ৰত আপোনাকে ক্লিক কৰটো ৰেজিষ্টাৰ এণ্ড সাইন আপ অপচনত ক্লিক কৰি দিব এই অপচনটোত ক্লিক কৰাৰ লগে লগে চাওক ইয়াতে আপুনি আপোনাৰ নাম দিব লাগিব লগতে তাৰপিছতে ইয়াৰ পৰা আপোনালোকে জেণ্ডাৰ চিলেক্ট কৰি দিব ইয়াতে আপোনাৰ ফুল এড্ৰেছ দিব ইয়াতে আপোনালোকৰ লোকেলিটিটো লিখি দিব এণ্ড লোকেলিটি ইয়াতে দিব এণ্ড ইয়াৰ পৰা আপোনাৰ অলৰেডি কিন্তু কাৰ্ডিটো চিলেক্ট হৈ থাকিব এণ্ড ইয়াতে আপোনালোকে দেখা পাইছে ষ্টেট ষ্টেটটো চিলেক্ট কৰিব লাগিব ষ্টেট চিলেক্ট কৰাৰ পিছত আপোনালোকে ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব লাগিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত ইয়াতে আপোনালোকৰ পিনক'ডটো দিব এণ্ড ইয়াতে আপোনাৰ মোবাইল নাম্বাৰ দিব আৰু ইয়াতে আপোনালোকে আপোনাৰ ফোন নাম্বাৰ দিব পাৰে নে দিলে হবেটো মেনডেটৰি নহয় তাৰ পিছত ইয়াতে আপোনাকে ইমেইল দিব লাগিব আৰু এই ইমেইলটো কিন্তু আপোনাৰ এটা ভেৰিফিকেশন লিংক যাব যেটো আপোনাৰ প্ৰয়োজন হ'ব তাৰ পিছত ইয়াতে স্যার আর ইউ এন এস সার্ভিসম্যান যদি আপুনি আগতে কোনো ধৰণৰ সরকারি চাকৰি কৰিছিল এনে কথা ডিছ কৰিব অনাত আপুনি ন কৰিব এণ্ড আপোনাক এই যেটো কেপচা কৰি দেখুল হৈছে এই বাক্সত বহি আপোনাক সাবমিট কৰিব সাবমিট কৰাৰ লগে লগে আপোনাৰ নেক্সট পেজলৈ লৈ যাব আৰু যদি কি আপোনাক কি কৰিবলৈ দিব এটা পাছৱৰ্ড ছেট কৰিবলৈ দিব পাছৱৰ্ড ছেট কৰিবলৈ দিব পাছৱৰ্ডটো ছেট কৰাৰ পিছত আপোনাৰ ইমেইলত আপুনি যেটো ইমেইল ইয়াতে বহাইছে এই ইমেইলত কিন্তু এটা কি হ'ব লিংক যাব ঠিক আছে আপোনাকে হেই লিংকত ক্লিক কৰি আপোনাকে ভেৰিফিকেশন কৰি ল'ব ভেৰিফিকেশন কৰাৰ পিছত আপোনাৰ পিজি পৰ্টেলৰ আইডিটো কি হ'ব ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হৈ যাব যেতিয়া নেকি আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কমপ্লিট হ'ব আপুনি আকৌ সাইন ইন অপচনত ক্লিক কৰি দিব সাইন ইন অপচনত ক্লিক কৰাৰ পিছত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন কৰা যেটো মোবাইল নম্বৰ হে মোবাইল নম্বৰটো পাব পাছৱৰ্ড দিব এণ্ড ইয়াতে কেপচা কোডটো পাই আপুনি লগ ইন কৰি দিব মই ইয়াতে বহাই দিছোঁ জাষ্ট মই কি কৰিম লগ ইন অপচনত ক্লিক কৰি দিলোঁ লগ ইন অপচনত ক্লিক কৰাৰ পিছত কিন্তু আপোনাৰ ডাইৰেক্ট লগ ইন হৈ যাব চাওক ইয়াতে মোৰ লগ ইন হৈ গৈছে অলৰেডি মই এটা কি কৰিছোঁ ৰিকুৱেষ্ট মই ছাবমিট কৰিছিলোঁ যাৰ বাবে মই এইটো শ্ব' কৰিছে এইটো যিটো আপোনালোকে দেখি পাইছে টোটেল গ্ৰেভেন্স ৰেজিষ্ট্ৰেশ্যন এইটো আপোনাৰ এনেকুৱাকৈ শ্ব' কৰিব এতিয়া আপোনালোকে কি কৰিব লাগিব

সাবমিট কৰাৰ পিছত এতিয়া আপোনাৰ সন্মুখত চৰকাৰ যে হ'ব নেকি স্কিম এই স্কিম হ'ব ইয়াতে শ্ব' কৰিব তো ইয়াৰ পৰা আপোনালোকে কি কৰিব লাগিব ইয়াতে আমাৰ যিটো বিষয় প্ৰয়োজন বা আমি যিটো স্কিমৰ বাবে ইয়াৰ পৰা কমপ্লেইন কৰিম বা ৰিকুৱেষ্ট কৰিম সেই স্কিমটো ইয়াতে শ্ব' কৰা নাই তাৰ বাবে আপোনালোকে কি কৰিব লাগিব মোৰ অপচন যিটো দেখুৱাই গৈছে আপোনালোকে এই মোৰ অপচনত ক্লিক কৰিব মোৰ অপচনত ক্লিক কৰি ইয়াৰ পৰা আপোনালোকে বিচাৰি ওলাব লাগে মই আপোনালোকে বিষয় আপোনালোকে কোনটো বিচাৰি ওলাব ৰুৰেল এণ্ড পাব্লিক যিটো মানে আপোনাৰ হেৰি আছে সেইটো আপোনালোকে ওলাব লাগিব মই আপোনালোকে দেখুৱাইছোঁ

এই যেটু দেখিবলাসে প্রধানমতে আবাস যোজনা গ্রামীণ রুর্যাল আপোনকে কিন্তু এটু সিলেক্ট কৰিব লাগিব আমি যেটু প্রধানমতে আবাস যানা এটু রিকুয়েস্ট সেই রিকুয়েস্ট কৰিম তো প্রধানমতে আবাস যোজনা রুর্যাল আপোনকে এটু সিলেক্ট কৰি দিব সিলেক্ট কৰাৰ পিছত আপোনাৰ নেক্সট লেভেল আকো সিলেক্ট কৰিব লাগিব এইটো কেটাগৰি কেটাগৰি চাফ ৰিকুয়েষ্ট ৰেপ্রেজেনচন ফর নিউ হাউছহোল্ড তাৰ পিছত আছে পি এম এ ওয়াই জি

এতিয়া ইয়াৰ পৰা কিন্তু আপোনাকে সঠিক আৰু শুদ্ধভাৱে আপোনাৰ যিটো নেকি প্ৰব্লেম সেইটো আপোনালোকে চিলেক্ট কৰিব লাগিব প্ৰথমতে ইয়াতে কৈছে ৰিকুৱেষ্ট ৰিপ্ৰেজেন্টেশ্যন ফৰ নিউ হাউচ নেম অলৰেডি ইনক্লুড আই পি এল ষ্টেট যদি আপোনালোকৰ অলৰেডি নামটো লিষ্টত ইনক্লুড কৰা আছে তেনে ক্ষেত্ৰত প্ৰথমটো চিলেক্ট কৰিব আৰু যদি আপোনাৰ নামটো লিষ্টত নাই তেনে ক্ষেত্ৰত আপোনালোকে দ্বিতীয়টো চিলেক্ট কৰিব অৰ্থাৎ আপোনাৰ নামটো লিষ্টত আছে আপুনি ঘৰ পোৱা নাই তেনে ক্ষেত্ৰত প্ৰথমটো আৰু দ্বিতীয়টো হ'ল যদি আপোনালোকৰ নামটো লিষ্টত নাইয়ে তেনে ক্ষেত্ৰত আপোনালোকে এইটোত কৰিব তাৰপিছত ইয়াতে কৈছে নিউ ষ্টেটাছ আই পি এল নো আন নন ষ্টেট ডট আৰু যদি আপোনালোকৰ কোনো ধৰণৰ হেৰি নাই ইয়াতে মানে তিনি নম্বৰটো নাহে প্ৰথম আৰু দ্বিতীয় এই দুটাৰ ভিতৰতে আহিব ঠিক আছে যদি আপোনাৰ লিষ্টৰ নাম আছে তেনেহ'লে প্ৰথমটো আৰু যদি লিষ্টত নাম নাই তেনেহ'লে দ্বিতীয়টো আপোনালোকে চিলেক্ট কৰিব চিলেক্ট কৰাৰ পিছত এটা চাওক পি এম জি আই আই ডি যদি আপোনালোকৰ পি এম জি ৱাই যিটো নেকি আই ডি চৰকাৰী ঘৰৰ লিষ্টত সেইটো এটা পি এম এ ৱাই আই ডি থাকে ঠিক আছে এই আইডি টু আপনাকে 같아요 বহব আর যদি আপনার আইডি টু নাই তেনে ক্ষেত্রেত আপনাকে একদম হেকর যেটু অপশন দেখতে পাইছে এই তো ক্লিক করে দিব ঠিক তেনে ক্ষেত্রেত আপনার কিন্তু আইডি হয় মানে পিএম যেটু আইডি হে আইডি টু প্রয়োজন হয় আর যদি প্রথম দুটা আপনাকে সিলেক্ট করে তেনে ক্ষেত্রেত কিন্তু আপনাকে প্রাথমিকভাবে আওসोजना যেটু আইডি হে আইডি টু লাগিব যদি আপনার লিস্ট অফ নাম আছে তেনে ক্ষেত্রেত আপনাকে এটু সিলেক্ট করবে এন্ড আপনার আইডি টু এতে মেনশন করে দিব বা আপনার আইডি টু মই যেতো আইডিটো নাই মই জাস্ট সেভাবে এবটো ক্লিক কৰি দিলো এতিয়া সব আপোনাক কি কৰিব লাগিব এটা আপোনাক টোটেল ৰিমাৰ্ক বা গ্ৰাভেন্স এটা লিখিব লাগিব এটা আপোনাক কি কি লিখিব প্ৰথমতে আপোনাৰ নাম দেব তাৰ পিছত আপুনি ফুল এড্ৰেছ দেব এণ্ড আপোনাক কি কৰিব লাগিব হেকত আপোনাক লিখিব যে মই এটা দুখিয়া বা দৰিদ্ৰ পৰিয়ালৰ পৰা বিলং কৰি কুদিকে সরকার ফলৰ পৰা মোক এটা চৰকাৰী ঘৰ প্ৰদান কৰিবলৈ অনুৰোধ জনালো বুলি মই আপোনাক এতে সাবমিট কৰি দিম আৰু লিখাখিনি মই ভিডিঅটো ডেসক্ৰিপচনত দিম আপোনাক টেনচন কৰিব নালাগে তাৰ পিছত ইয়াতে চাওক এটেচ ৰিলেটেড ডকুমেন্ট সাপৰ্টিং ডকুমেন্টছ আপোনাক ইয়াতে কিন্তু আপলোড কৰিব লাগিব এতিয়া ডকুমেন্ট সাপৰ্টিংৰ ভিতৰত আপোনাৰ আধাৰ কাৰ্ডখন দিব আৰু যদি অলৰেডি আপোনাৰ পি এম ইউ আই জৰ যিটো লিষ্ট লিষ্টৰ যদি আইডি আছে তেনে ইয়াতে সেইটো আপোনাক কি কৰিব একেলগ কৰি ইয়াতে এটেচ কৰি দিব লগতে বেংকৰ পাছবুকখনক কিন্তু আপোনাক ইয়াতে এটেচ কৰি পি ডি এফ ফাইল বনাই আপোনাক ইয়াতে আপলোড কৰি দিব আপলোড কৰাৰ পিছত আপোনাক কি কৰিব লাগিব নেক্সট অপচনত ক্লিক কৰিব লাগিব ইয়াতে আপোনালোকে কি লিখিব সেই বিষয়ে মই অলৰেডি লিখি দিছোঁ আৰু আপোনালোকে টেলিগ্ৰাম লিংকটো ভিডিঅ'টো ডিছক্ৰিপশ্যনত পাই যাব তাৰ পৰা আপোনালোকে চাই বা তাৰ পৰা কপি কৰি ইয়াতে পেষ্ট কৰি দিব আৰু ডিটেইলছখিনি আপোনালোকে দিব যেনেকুৱা আপোনাৰ পি এম জোৰ যদি আইডিয়া আছে সেইটো দিব নাম বেলেগ এড্ৰেছ আপোনালোকে দি দিব আৰু ইয়াতে আপোনালোকে চাবমিট কৰি দিব মানে একেলগ কৰি আপোনালোকে আপলোড কৰি দিব আপলোড কৰাৰ পিছত আপোনালোকে এড্ৰেছ অপচনত ক্লিক কৰিব এণ্ড আপোনালোকে কি কৰিব এই নেক্সট অপচনত ক্লিক কৰি দিব ছাবমিট কৰাৰ পিছত আপোনালোকক লৈ আহিব এই নেক্সট পেজলৈ এতিয়া চাওক আপুনি জাষ্ট অলপ স্কল ডাউন কৰিব লাগিব স্কল ডাউন কৰাৰ পিছত আপোনালোকে দেখিবলৈ পাব যদি আপোনাৰ আগৰ পৰা কোনো ধৰণৰ ৰেফাৰেন্স নাম্বাৰ আছে সেইটো আপোনালোকে পঢ়াব ৰেফাৰেঞ্চ ডেটটো পঢ়াব যদি নাই কোনো ধৰণৰ প্ৰব্লেম নাই তো এতিয়া আপোনাৰ নামটো অলৰেডি আহি যাব এটা আপোনাৰ জেণ্ডাৰ আহিব ইণ্ডিয়া কাণ্ট্ৰি তাৰপিছত ষ্টেটসমূহ আপোনাৰ এড্ৰেছ এইসমূহ অলৰেডি আহি যাব ঠিক আছে

কমপ্লিট সাবমিট হৈ গৈছে ঠিক আছে সাবমিট হৈ যাব সাবমিট হৈ যোৱাৰ পিছত কিন্তু আপোনাৰ এটা কি আহিব এপ্লিকেশন ৰেজিষ্ট্ৰেশ্বন নাম্বাৰ আহি যাব মই জানা কৰিব ইয়াত আছে এনে কৰিব নাম্বাৰ আহিব লগতে আপোনাকে এই নাম্বাৰটো হয় তেতিয়া আপোনাকে ষ্টেটাসটো চেক কৰিব পাৰিব লগতে আপোনাৰ ইমেইল বা আপোনাৰ মোবাইলৰ জৰিয়তে কিন্তু এটা কনফৰমেশন মেছেজ আহি যাব বা আপোনাৰ ৰেজিষ্ট্ৰেশ্বন নাম্বাৰতে মেছেজ এটা আহি যাব তো আখৰ সব আপুনি নিশ্চয় বুজি পাইছে যদি সরকারে ঘর পোৱা নাই তেনে কিন্তু সরকারে ঘরৰ ভাবে কেনে কই অনলাইন যোগে ৰিকোয়েষ্ট এটা কৰিব পাৰিব পাতেটো কিন্তু ডাইৰেক্ট নিশ্চয় বুজি পাইছে যে পি জি পৰ্টেলৰ জৰিয়তে কেনেকৈ গ্ৰাভেন চাবমিট কৰিব পাৰি বা চৰকাৰী ঘৰৰ বাবে কেনেকৈ ৰিকুৱেষ্ট এটা পঠাব পাৰি মাত্ৰ চৰকাৰী ঘৰ নহয় চৰকাৰী যিকোনো আঁচনিৰ বাবে এইটোৰ পৰা কি করায় গ্রাভেন সাবমিট যায় আশা করছো আপনাদের নিশ্চয় মূল কথাখিন বুঝি পাইছে যে আসলে পিজি পোর্টেলের জড়িয়ে সরকারি ঘরের এপ্লাই করলে কি হব আর নহব আশা করুন নিশ্চয় বুঝি পাইছে আর ভিডিও বেশি বেশিক লাইক করে দিব আর বেশি বেশিকো সকলের মাজত শেয়ার করে দিব আজিলে মানে জয়ঞ্জয় কম বাই